ঘৰৰ উৎসৱ দীপাৱলীলৈ আৰু মাত্ৰ দুটা দিন বাকী। এই চেগতে মই সমগ্ৰ বিশ্ববাসীলৈ মোৰ ফালৰ পৰা দীপাৱলী আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। 4 নৱেম্বৰত আমি সকলোৱে পোহৰ তথা আনন্দৰ উৎসৱ দীপাৱলী উলহ মালহেৰে পালন কৰিম। সেইদিনা আমি কি কৰিম, সকলোৱে চাকি বন্তি জ্বলাম, জ্বলোৱাৰ লগতে ফটকাও জ্বলাম, আমি ফূৰ্তি কৰিম, আনন্দ কৰিম, কাৰণ এই উৎসৱটোৱে হৈছে ফূৰ্তি আৰু আনন্দৰ উৎসৱ। ফটকা নামত আমি কি কৰিম, কিছুমানে 10,000, কিছুমানে 20,000, কিছুমানে 50,000 আৰু কিছুমানে 1,00,000 টকা জ্বলাম শেষ কৰিম, কাৰণ ফূৰ্তি কৰিব লাগে, ফূৰ্তি উৎসৱেই যিহেতু, আৰু দীপাৱলী বছৰত এবাৰহে আহে, সেই সকলো আনন্দ কৰিম, ফূৰ্তি কৰিম। কিন্তু আমি ভাবি চাইছোঁ নে, সেইদিনা আমাৰ দেশত থকা হাজাৰ হাজাৰ ভিক্ষাৰী তথা দুখীয়া মানুহৰ মুখত জানো হাঁহি থাকিব, নিশ্চয় নাথাকে। কিন্তু এই ফটকা জ্বলোৱা টকাৰে যদি আমি সেই দুখীয়া বা ভিক্ষাৰীসকলক এযোৰ কাপোৰ দিওঁ, তেতিয়া নিশ্চয় তেওঁলোকৰ মুখত এটা হাঁহি বিনিময় থাকিব। সেইটো এতিয়ালৈকে আপুনি কল্পনা কৰিব পৰা নাই, কিন্তু আপুনি এযোৰ কাপোৰ দিয়াৰ পিছত আপুনি সেইটো দেখিব আৰু তেওঁ আপোনাক বহুত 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 আশীৰ্বাদ দিব। সেই আপুনি এযোৰ কাপোৰ দি চাওক, আপুনি ফটকা জ্বলাব লাগিব, ফাৰ্ষ্টে এটা চাউণ্ড কৰিব আৰু লগে লগে শেষ, যদি পুৰি শেষ হৈ যাব, এই টকাটো শেষ, সেইটো আৰু হৈ নাপায়। কিন্তু আপুনি দুখীয়া বা ভিক্ষাৰী গৈ এযোৰ কাপোৰ দিয়ে, তেওঁ বহুত দিনৰ সেইটো পিন্ধিব আৰু আপোনাক আশীৰ্বাদ দি থাকিব। সেয়ে বোলো আমি সকলোৱে আজি এটা সংকল্প লওঁ, এই দীপাৱলীত আমি সকলোৱে দুখীয়া বা ভিক্ষাৰী এজনৰ মুখত হাঁহি বিৰিঙামেই বিৰিঙামেই বিৰিঙামে দিয়া দিয়া। আজিলৈ বিদায় মানে, সকলোৰে দিগাৰ সুস্বাস্থ্য কামনা বিদায় মানে সামৰিছে। জয় হিন্দ।